আমি আহি আছো উৰপদ বিলৰ মাজেৰে। উৰপদ বিল গোৱালপাৰা জিলাৰ কি গাঁও এখন? চামাগুৰি গাঁৱত অৱস্থিত। গোৱালপাৰা জিলাৰ গোৱালপাৰা টাউনৰ কাষতে উৰপদ বিল, অসমৰ দ্বিতীয় বৃহত্তম জলাশয়, অসমৰ দ্বিতীয় বৃহত্তম বিলখন। গোটেই গাঁওখন গাৰো মানুহৰ গাঁও। গাৰো অসমৰ এটা প্ৰধান জনজাতি। সেই গাৰো মানুহৰ এখন অতি চাফ চিকুণ গাঁৱৰ মাজেদি আহি আপুনি ইয়াত লাভ কৰিব এখন অতি সুন্দৰ, অতি মনোরম, নির্মল বতাহ থকা এখন বিল। সৰু সুৰা বিল নহয় দেই, অসমৰ ভিতৰতে দ্বিতীয় ডাঙৰ বিল। এনেকুৱা এখন ডাঙৰ বিল যিখন বিলত আপুনি আহিলে আপুনি যেতিয়া নাৱত উঠি দিব তাত যেতিয়া ফেৰ ফেৰিয়া বতাহ মাৰিব আপোনাৰ এনেকুৱা লাগিব যে পৃথিৱীত ইয়াতকৈ আৰু ধুনীয়া ঠাই আছে জানো। ইমান নিৰ্মল বতাহ, সঁচাকৈ বুজিবলৈ বৰ বেয়া লাগে যে আমি কি বতাহৰ মাজত আছোঁ। আমি গুৱাহাটীত বা নগৰবিলাকত কেনেকুৱা এক অপৰিষ্কাৰ, কেনেকুৱা এটা প্ৰদূষিত অৱস্থাত আছোঁ, ইয়াত বতাহ লৈয়ে ইমান ভাল লাগে। আশ্চৰ্য সুন্দৰ, আশ্চৰ্য সুন্দৰ এখন বিলৰ মাজেদি মই আহি আছোঁ। অসমৰ প্ৰত্যেকজন নাগৰিকক মই অনুৰোধ কৰিব খোজোঁ, গোৱালপাৰালৈ যদি আহে আপোনালোকে উৰপদ বিল এৰি থৈ কেতিয়াও নাযাব। এবাৰ হ'লেও উৰপদ বিললৈ আহক। গাৰো মানুহৰ আতিথ্য, গাৰো মানুহৰ সাজপাৰ, গাৰো মানুহৰ সৰলতা, গাৰো মানুহৰ সংস্কৃতি আৰু তাৰ লগত গাৰো মানুহৰ বসতি প্ৰধান এই অঞ্চলৰ নিৰ্মল বতাহ, অসমৰ দ্বিতীয় বৃহত্তম বিলখন আপোনালোকে যেতিয়া চাবলৈ পাব, ভেদ ফুলৰ মাজে মাজে যেতিয়া আপুনি ঘূৰি ফুৰিব, ভেদ ফুল আপুনি চাওকচোন, ইমান সুন্দৰ ভেদ ফুল, ইমান সুন্দৰ ভেদ ফুল আপুনি চাওক, কিমান সুন্দৰ ভেদ ফুলৰ মাজে মাজে ঘূৰি আছোঁ পৃথিৱীৰ। যে এই যে কৈ থাকে কাশ্মীৰত গৈ আমি স্বৰ্গ ভূস্বৰ্গ দেখিবলৈ পাওঁ, ইয়াতো যেন এখন ভূস্বৰ্গ আছে। এয়া ভেদ ফুলৰ মাজে মাজে আহি আছোঁ, চাওক ভেদ ফুলৰ মাজে মাজে আহি আছোঁ আমি, এয়া ভেদ ফুলৰ মাজে মাজে আহি আছোঁ। এক অপূৰ্ব সুন্দৰ গাৰো গাঁও, এক অপূৰ্ব সুন্দৰ এখন বিল। মই অসমবাসী সকলো নাগৰিককে এই বিললৈ জীৱনত এবাৰ হ'লেও আহিবৰ কাৰণে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। আমি আহি আছোঁ উৰপদ বিলৰ মাজেৰে। উৰপদ বিল গোৱালপাৰা জিলাৰ কি গাঁও এখন? চামাগুৰি গাঁৱত অৱস্থিত। গোৱালপাৰা জিলাৰ গোৱালপাৰা টাউনৰ কাষতে উৰপদ বিল, অসমৰ দ্বিতীয় বৃহত্তম জলাশয়, অসমৰ দ্বিতীয় বৃহত্তম বিলখন। গোটেই গাঁওখন গাৰো মানুহৰ গাঁও। গাৰো অসমৰ এটা প্ৰধান জনজাতি। সেই গাৰো মানুহৰ এখন অতি চাফ চিকুণ গাঁৱৰ মাজেদি আহি আপুনি ইয়াত লাভ কৰিব এখন অতি সুন্দৰ, অতি মনোরম, নির্মল বতাহ থকা এখন বিল। সৰু সুৰা বিল নহয় দেই, অসমৰ ভিতৰতে দ্বিতীয় ডাঙৰ বিল। এনেকুৱা এখন ডাঙৰ বিল যিখন বিলত আপুনি আহিলে আপুনি যেতিয়া নাৱত উঠি দিব তাত যেতিয়া ফেৰ ফেৰিয়া বতাহ মাৰিব আপোনাৰ এনেকুৱা লাগিব যে পৃথিৱীত ইয়াতকৈ আৰু ধুনীয়া ঠাই আছে জানো। ইমান নিৰ্মল বতাহ, সঁচাকৈ বুজিবলৈ বৰ বেয়া লাগে যে আমি কি বতাহৰ মাজত আছোঁ। আমি গুৱাহাটীত বা নগৰবিলাকত কেনেকুৱা এক অপৰিষ্কাৰ, কেনেকুৱা এটা প্ৰদূষিত অৱস্থাত আছোঁ, ইয়াত বতাহ লৈয়ে ইমান ভাল লাগে। আশ্চৰ্য সুন্দৰ, আশ্চৰ্য সুন্দৰ এখন বিলৰ মাজেদি মই আহি আছোঁ। অসমৰ প্ৰত্যেকজন নাগৰিকক মই অনুৰোধ কৰিব খোজোঁ, গোৱালপাৰালৈ যদি আহে আপোনালোকে উৰপদ বিল এৰি থৈ কেতিয়াও নাযাব। এবাৰ হ'লেও উৰপদ বিললৈ আহক। গাৰো মানুহৰ আতিথ্য, গাৰো মানুহৰ সাজপাৰ, গাৰো মানুহৰ সৰলতা, গাৰো মানুহৰ সংস্কৃতি আৰু তাৰ লগত গাৰো মানুহৰ বসতি প্ৰধান এই অঞ্চলৰ নিৰ্মল বতাহ, অসমৰ দ্বিতীয় বৃহত্তম বিলখন আপোনালোকে যেতিয়া চাবলৈ পাব, ভেদ ফুলৰ মাজে মাজে যেতিয়া আপুনি ঘূৰি ফুৰিব, ভেদ ফুল আপুনি চাওকচোন, ইমান সুন্দৰ ভেদ ফুল,
ইমান সুন্দৰ ভেদ ফুল আপুনি চাওক, কিমান সুন্দৰ ভেদ ফুলৰ মাজে মাজে ঘূৰি আছো পৃথিৱীৰ, যে এই যে কৈ থাকে কাশ্মীৰত গৈ আমি স্বৰ্গ ভূস্বৰ্গ দেখিবলৈ পাওঁ, ইয়াতো যেন এখন ভূস্বৰ্গ আছে। এয়া ভেদ ফুলৰ মাজে মাজে আহি আছোঁ, চাওক ভেদ ফুলৰ মাজে মাজে আহি আছোঁ, এয়া ভেদ ফুলৰ মাজে মাজে আহি আছোঁ। তাত অপূৰ্ব সুন্দৰ গাৰু গাঁও, এক অপূৰ্ব সুন্দৰ এখন বিল। মই অসমবাসী সকলো নাগৰিককে এই বিললৈ জীৱনত এবাৰ হ'লেও আহিবৰ কাৰণে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ।